এখিলা পাতত কলমৰ চিয়াহী, এখিলা পাতত কলমৰ চিয়াহী আৰু বহু টোপাল চকু পানী। এয়া প্ৰত্যেক হৃদয় ভঙা ব্যক্তিৰ এটি কাহিনী, চকু পানী। কোনোবাই মোক আকৌ জ্বলাব খুজিছে, কোনোবাই মোক আকৌ জ্বলাব খুজিছে। তেওঁ হয়তো নেজানে চিতাৰ ছাইত পুনৰাই জুই নেলাগে। মই ক্ৰিকেট খেলা বয়সত জীৱনৰ উইকেট হেৰুৱাইছোঁ, মই ক্ৰিকেট খেলা বয়সত জীৱনৰ উইকেট হেৰুৱাইছোঁ। সহজ প্ৰশ্নৰ জীৱন কালত উত্তৰবোৰো সাঁথৰত পাইছোঁ, উত্তৰবোৰো সাঁথৰত পাইছোঁ। মই নিজকে ইমানেই সামৰোঁ, মই নিজকে ইমানেই সামৰোঁ, তুমি য'ত কবৰ খান্দিবা, তুমি য'ত চিতা সাজিবা, তাতেই শুই দিওঁ, তাতেই শুই দিওঁ। মৃত্যু নিদ্ৰাত শুব মন, গুচি যাম বহুত। যিমান প্ৰেমৰ ফুল আছিল সকলোকে বিল, যিমান দুখৰ বোজা আছিল নিজৰ কৰি শিল হৈ। সেই বহাগ ফুলা বতৰ গুচি গ'ল, সেই ৰদালি অহা খবৰ গুচি গ'ল। ময়ো এক সময় এদিন গুচি যাম বহু দূৰ। আশা আৰু সপোন দেখা চকুশালক কেনেকৈ কম, আৰু আশা নাৰাখিবা, আৰু সপোন নেদেখিবা। চকু পানী আৰু হৃদয়ত নাই, তেজৰ টোপাল চকুত, তেজৰ টোপাল চকুত। মোৰ খবৰ সুধিছা, মোৰ খবৰ সুধিছা, মোৰ খবৰ শুনা। ব্লেড চুৰি কটাৰীবোৰ দূৰত ৰাখিছোঁ, ঘৰত কেৰাচিন বা পেট্ৰলো নাই, ফেনখনো মামৰে ধৰা। তোমাৰ খবৰ কোৱা। আজিকালি হাঁহিব পাৰিছিলোঁ ঠিকেই, কিন্তু হৃদয়ে কান্দিব উপাহৰিৰ। যি চকু পানী নিগৰিব নোৱাৰে, সেই টোপাল অশ্ৰু হৃদয়ৰ শত্ৰু হৈ পৰে। যি চকু পানী নিগৰিব নোৱাৰে, সেই টোপাল অশ্ৰু হৃদয়ৰ শত্ৰু হৈ পৰে। কেতিয়াবা চকু পানীবোৰেই কলমৰ চিয়াহীতকৈও বেছি দুখৰ কবিতা হৈ পৰে, কলমৰ চিয়াহীতকৈও বেছি দুখৰ কবিতা হৈ পৰে।